হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি আমি আৰম্ভ কৰিব লৈছোঁ ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ ওপৰত লোৱা কিছুমান বিশেষ পদসমূহসমূহ, য'ত নেকি আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগে। গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব, টেকনিকেল পাছ কৰা হ'ব লাগিব, নন টেকনিকেল পাছ কৰা হ'লেও হ'ব, আৰু লগতে এইট পাছ কৰা হ'লেও হ'ব, ঠিক আছে। আৰু ইয়াৰ যিটো ষ্টাৰ্টিং যিটো ডেট হৈছে সেইটো আপোনাৰ 10/2/2020ৰ পৰা ষ্টাৰ্ট হৈছে, আৰু লাষ্ট ডেটৰ যিটো আছে 3/3/2020লৈকে লাষ্ট ডেট আছে। চ' এতিয়া চাওক, এতিয়া মুঠ পদ যিটো আছে সেইটো আপোনাৰ 87। অলৰেডি আপোনাৰ থিমনেল দেখি গম পাইছেই, সেই ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ যিখন PDF ফাইল, সেই PDF ফাইলখন ইয়াত অলৰেডি লিখা আছে আৰু পষ্টো আজি সকলো ওপৰত কথা লিখি থোৱা আছে। তো প্ৰথমতে ক'ব লৈছোঁ যে এখন পষ্টত যিখিনি লিখা আছে ইয়াত অনলাইন এপ্লিকেশ্যন ফৰ ইনভাইটেড পাৰ্মানেণ্ট ৰেচিডেঞ্চ, মানে আপোনালোকৰতো পাৰ্মানেণ্ট পষ্টেই হয় অলৰেডি, ঠিক আছে। আৰু এইটো আপোনালোকৰ ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যনৰ আণ্ডাৰত আছে। চ' আমি এতিয়া আৰম্ভ কৰিছোঁ এতিয়া গ্ৰেড ফ'ৰৰ কথা, য'ত দিছে বিয়েৰাৰ, পিয়ন, চকীদাৰ, ৱৰ্কশ্বপ, যোগালী আৰু মালী এটচেট্ৰা আদি, এইবোৰৰ কাৰণে ক্লাছ 8 পাছ হ'লেও হ'ব। আৰু লগতে আপোনালোকে যিটো বেচিক চেলাৰী পাব আপোনালোকে সেইটো 12,000 হ'ব, আৰু যিটো লগত থাকিব আপোনালোকৰ গ্ৰেড পে 3,900 টকালৈ আপোনাৰ গ্ৰেড পে থাকিব। আৰু যিটো ভেকেঞ্চি আছে সেইটো 30টা আছে, আৰু ৰিজাৰ্ভেশ্যনৰ যিটো পষ্ট, মানে ৰিজাৰ্ভেশ্যনৰ বাবে যিটো অলৰেডি ৰিজাৰ্ভ হৈ আছে, আনৰিজাৰ্ভৰ কাৰণে 12টা আছে, আৰু OBCৰ বাবে 8টা আছে, SCসকলৰ বাবে আছে 2টা, ST পিসকলৰ বাবে আছে 3টা, আৰু ST হিলছসকলৰ বাবে আছে, আৰু পি মানে হৈছে প্লেনছ, ঠিক আছে, যোনটো ST যোনটো প্লেনছৰখিনি আছে সেইখিনিৰ বাবে 3টা পষ্ট, আৰু যিটো ST হিলছৰ বাবে আছে সেইটো আপোনাৰ 2টা পষ্ট, আৰু EWSৰ বাবে আছে 3টা পষ্ট। চ' এতিয়া চাওক এইটো হাউ টু এপ্লাই কেনেকৈ কৰিব লাগিব। ইয়াত অলৰেডি ইয়াৰ যিটো কেণ্ডিডেটছ আৰু ৰিকুৱাৰ্ড এপ্লাই অনলাইন অফিচিয়েল ৱেবছাইট ডাইৰেক্টৰ ইয়াৰ যিটো লিংক দিয়া আছে, সেই লিংকটো মই অলৰেডি মোৰ ডেস্ক্ৰিপশ্যনত দি থোৱা আছে, আপুনি তাত থৈ দি গৈ আপোনালোকে অনলাইন ফৰ্ম ফিলআপ কৰিব পাৰিব। আৰু যিটো ইয়াৰ লাষ্ট ডেট হৈছে, যিটো গ্ৰেড ফ'ৰ যিটো লাষ্ট ডেট, মানে যিখন ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ যিখিনি ইয়াৰ লাষ্ট ডেট আছে, সেই লাষ্ট ডেটখিনি কথা কৈছোঁ, সকলো পষ্টৰ বাবে ছেম 3/3/2020ৰ ইয়াৰ লাষ্ট ডেট, ঠিক আছে। যিটো এজৰ কথা কৈছে ইয়াত, যিটো এজৰ আছে যে 18 পৰা 38 বছৰ বয়সত ভিতৰত হ'ব লাগিব, যদি কাৰোবাৰ কেনেবাকৈ যদি পাৰ হৈ গৈছে সেইসকলৰ, মানে যদি ধৰি লওক ST বা OBC কোনোবা যদি পাৰ হৈ গৈছে তেন্তে সেইসকলৰ ৰিলেক্স হ'ব, আৰু OBCসকলৰ 3 বছৰ হ'ব, যিটো আৰু আছে ST SC, লগতে EWS সেইসকলৰ বাবে হ'ব 5 বছৰ, ঠিক আছে। আৰু ইয়াৰ নেক্সট PDF ফাইলটো হৈছে যে যিখন ইয়াৰ পষ্ট ওলাইছে, মানে একেটাই পষ্টে ধেমাজিৰ ইঞ্জিনিয়াৰিং কলেজৰ পষ্ট হয়, পষ্টটো হৈছে যে টেকনিকেল বিভাগৰ বাবে, ঠিক আছে। চ' টেকনিকেল বিভাগত চাওক এতিয়া কি কি দিছে, য'ত আছে এছিষ্টেণ্ট প্ৰফেচাৰ টেকনিকেল পষ্টৰ বাবে এপ্লাই কৰিব লাগিব আপোনালোকে, এইটো টেকনিকেল বিভাগৰ হয়, য'ত নেকি চিভিল ইঞ্জিনিয়াৰিঙত আছে 6টা, আৰু মেকানিকেল ইঞ্জিনিয়াৰিঙৰ বাবে 6টা আছে, কম্পিউটাৰ ইঞ্জিনিয়াৰিং, কম্পিউটাৰ চায়েন্স ইঞ্জিনিয়াৰিঙৰ বাবে আছে 6টা আছে, আৰু ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ বাবে আছে 1টা, য'ত আপোনালোকৰ চেলাৰী থাকিব, যিটো আপোনাৰ স্কেল পে দিব সেইটো আপোনাৰ 57,700 টকাকৈ দিব, আৰু আপোনাৰ যিটো মুঠ মানে বছৰীয়া আপোনালোকৰ 182,000 হ'বগৈ, ঠিক আছে। যিটো আছে আপোনাৰ নেক্সট পইণ্ট, 2 এছিষ্টেণ্ট প্ৰফেচাৰ য'ত নন টেকনিকেল, ঠিক আছে। চ' ফিজিক্সৰ বাবে আছে 2টা, আৰু কেমেষ্ট্ৰিৰ বাবে আছে 2টা, মেথমেটিক্সৰ বাবে আছে 2টা, ইংলিছৰ বাবে আছে 1টা, আৰু হিউমেনিটিজ এণ্ড কমাৰ্চৰ বাবে আছে, মানে যিখিনি তাত কমাৰ্চত থাকে অলৰেডি তাৰ বাবে 1টা থাকিব, আৰু বেছিক স্কেল যিটো আছে, মানে যিটো চেলাৰী সেইটো চবৰ বাবে একেই। চ' 3 নম্বৰ হৈছে ছিনিয়ৰ ইনষ্ট্ৰাক্টৰ, য'ত নেকি চিভিল ইঞ্জিনিয়াৰিঙৰ বাবে লাগিব, মানে চিভিল ইঞ্জিনিয়াৰিং যিটো প্ৰেক্টিকেল লাইফ তাৰ ইনষ্ট্ৰাক্টৰৰ বাবে লাগিব 2টা, আৰু মেকানিকেল ইঞ্জিনিয়াৰিঙৰ বাবে আছে 2টা, আৰু কম্পিউটাৰ চায়েন্স ইঞ্জিনিয়াৰিঙৰ বাবে আছে 2টা। তো মই এটা কথা ক'বলৈ লৈছোঁ, ইয়াৰ যিটো স্কেল পে সেইটো অলপ বেলেগ হয়, ইয়াৰ 14,000 পৰা ষ্টাৰ্ট হৈছে আপোনালোকৰ 49,000লৈ পাব, ঠিক আছে। আৰু যিটো ইয়াৰ বেচিক পে, মানে যিটো আমাৰ যিটো ইয়াৰ যিটো গ্ৰেড পে থাকিব সেইটো আপোনাৰ 8,700 টকাকৈ হ'ব। ইয়াৰ মুঠ 33টা পদ আছে, এইটো আপোনাৰ টেকনিকেল বিভাগৰ পষ্ট, ঠিক আছে। এতিয়া আমি আহিছোঁ ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ ফালৰ পৰা যিটো পষ্ট ওলাইছে আকৌ Grade 3 পষ্টৰ বাবে। অলৰেডি আপোনাক ক'লোঁ গ্ৰেড কথা ক'লোঁ আৰু টেকনিকেল বিভাগৰ কথা ক'লোঁ, এতিয়া আমি আহিছোঁ Grade 3লৈ, য'ত লিখা আছে জুনিয়ৰ এছিষ্টেণ্ট, য'ত ভেকেঞ্চি আছে 8টা, আৰু ইয়াৰ কোৱালিফিকেশ্যনৰ কথা হৈছে আপোনালোক এটা বেচেলৰ ডিগ্ৰীৰ পৰা পাছ কৰিব লাগিব, য'ত আপোনাৰ BSc, BCom বা MBA কৰা হ'লেও হ'ব, আৰু আপোনাৰ জাষ্ট আৰু আপোনাৰ মাষ্ট বি মানে কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব, য'ত আপোনালোকে MS মানে সেইবোৰ কামো কৰিব লাগিব, আৰু আপোনাৰ যিটো স্কেল পে হ'ব 14,000 পৰা 60,500 টকাৰ ভিতৰত হ'ব, আৰু আপোনাৰ গ্ৰেড পে দিয়া থাকিব 6,200 টকা, ঠিক আছে। চ' আমি 2 নম্বৰ হৈছে জুনিয়ৰ ষ্টাৰ্টৰ পদৰ বাবে আছে 14টা পদ, আৰু য'ত নেকি মিনিমাম কোৱালিফিকেশ্যন হ'ব লাগিব, য'ত আছে পাষ্ট SLC হ'ব লাগিব, লগতে আৰু ITI ফালৰ পৰা পাছ কৰা হ'ব লাগিব, কিন্তু ITI যোন ট্ৰেডৰ পৰা পাছ কৰিব আপুনি সেই ট্ৰেডটো আপোনাৰ 5 বছৰ ইয়াৰ অফ এক্সপেৰিয়েঞ্চ হ'ব লাগিব, ঠিক আছে। আৰু আপুনি এনেকুৱা নহয় যে প্ৰাইভেট কোম্পানী কৰিলে মানে আপোনাৰ ইয়াৰ এক্সপেৰিয়েঞ্চটো গোটাই ল'ব, কিন্তু অলৰেডি মেনশ্যন কৰি থোৱা আছে যে দ্য এক্সপেৰিয়েঞ্চ অফ মাষ্ট বি ফ্ৰম গভৰ্ণমেণ্ট ইকজাম, মানে আপোনাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা আপুনি গভৰ্ণমেণ্ট আণ্ডাৰত, মানে আপুনি 5 বছৰ যিকোনো ডেটৰ পৰা যদি পাছ হৈছে আপুনি সেই ডেটৰ আণ্ডাৰত আপুনি 5 বছৰ তাত থাকিব লাগিব, মানে এক্সপেৰিয়েঞ্চ থাকিব লাগিব।
আৰু ইয়াৰ যিটো স্কেল পে সেইটো অলৰেডি চবতে চেম। 3 নম্বৰ দিছে চাইণ্টিফিক এচিষ্টেণ্ট, য'ত দিছে ফিজিক্সৰ ওপৰত হ'ব লাগিব আৰু পঢ়াইছে এটা। চ' মই কথা ক'বলৈছোঁ যে যদি কোনোবাই বি এছ চি কৰিছে অলৰেডি, বি এছ চি কিন্তু আপোনালোকৰ ফিজিক্স কেমেষ্ট্ৰি মেথছত থাকিব লাগিব, লগতে আপোনালোকে ফিজিক্সখন মেজৰ হিচাপত থাকিব লাগিব, ঠিক আছে। চ' ইয়াত দিয়া আছে 4 নম্বৰ পইণ্টটো, য'ত দিছে চাইণ্টিফিক এচিষ্টেণ্ট কেমেষ্ট্ৰিৰ ওপৰত। আৰু এই কেমেষ্ট্ৰিৰ কথা মই এটা কৈছোঁ যে যদি ডিগ্ৰী যদি আপোনালোকে বি এছ চিৰ ওপৰত কৈছে তেন্তে সেইসকলে ফিজিক্স কেমেষ্ট্ৰি মেথছ থাকিব লাগিবই, কাৰণটো কম্পালচৰি। লগতে আপোনালোকৰ যিখন কেমেষ্ট্ৰি থাকিব সেইখন আপোনালোকৰ মেজৰ হিচাপত থাকিব লাগিব, ঠিক আছে। আৰু বেছিক যিটো ইয়াৰ স্কেল পে হৈছে আপোনালোকৰ 14,000 পৰা হ'ব 60,500 টকালৈকে, আৰু লগতে আপোনালোকৰ প্লাছ গ্ৰেড পে হিচাপে থাকিব 7,400 টকা। আৰু যিটো ইয়াৰ অনলাইন যিটো ইয়াৰ মানে এড্ৰেছ, সেইটো মই অলৰেডি তলৰ ডেস্ক্ৰিপশ্যনটো লিংকত দি থোৱা আছে। যদি কাৰোবাৰ যদি ইয়াৰ বয়সৰ সীমা দিছে যে 18 পৰা 38 বছৰ বয়সলৈকে, ঠিক আছে, যদি কোনোবা যদি অ' বি চি ক্ষেত্ৰতে বা জেনেৰেলৰ ক্ষেত্ৰতে হওক যি হওক তেনেকৈ যদি সেইসকলৰ পাছ মানে ধৰি লওক 38 বছৰ যদি পাছ হৈ গৈছে তেন্তে সেইসকলৰ 3 বছৰ ৰিলেক্স থাকিব, আৰু লগতে এছ টি এছ চি বি থাকিব সেইখিনি 5 বছৰ, আৰু য'ত আছে পি ডব্লিউ ডি আৰু ফিজিক্স হেণ্ডিকেপৰ যিখিনি আছে সেইখিনিৰ বাবে কথা কৈছোঁ, সেইখিনিৰ বাবে 2 বছৰ ৰিলেক্স থাকিব। চ' ফ্ৰেণ্ড, যদি মোৰ এই ভিডিঅ'টো কথা বুজি পালে তেনে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইবৰ লগতে বেল আইকনটো ক্লিক কৰিব। যদি কিবা বুজি পায় তেনে মোক কমেণ্টকৈ জনাব, সেই কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। চ' ফ্ৰেণ্ডছ, আজিলৈ আহিছোঁ।